আজি আমাৰ কাৰণে এক ঐতিহাসিক দিন আৰু এই ঐতিহাসিকখনত আমি প্ৰথমতে আমি আৰ্চাৰ যে সন্মানীয় সভাপতি ধীৰাজ গোৱালা ডাঙৰীয়া আৰু সাধাৰণ সম্পাদক জগদীশ বৰাক ডাঙৰীয়াক আমি প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰ্চাৰ গোলাঘাট শাখা তৰফৰ পৰা। যিহেতু অসম চাহজনী ছাত্ৰ সন্থাৰ এক দীৰ্ঘদিনীয়া দাবী আছিল যে চাহ জনগোষ্ঠীৰ 200 বছৰ ইতিহাসৰ অসমৰ ইতিহাসত কৰমৰ যি আমাৰ পূজা আছিল এই কৰম পূজাৰ বন্ধৰ কাৰণে আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰি আছিলোঁ আৰু সেই আন্দোলনৰ ফলত যোৱা 15 তাৰিখে এটা নটিফিকেশ্যন জাৰি কৰিছিল যে চাহ বাগিচা বন্ধ হ'ব আৰু তাৰ বিনিময় অন্য এদিন কাম কৰিব লাগিব। কিন্তু ইয়াৰ পিছতো আমি ক্ষান্ত নহয়, অসম চাহজনী ছাত্ৰ সন্থাই বাগিচাই চাহ শ্ৰমিক ৰাইজক লৈ পেলাই আন্দোলন কৰিবলৈ আমি বাধ্য হৈছিলোঁ আৰু এই আন্দোলনৰ ফলশ্ৰুতিত অসম চৰকাৰে আমাৰ আন্দোলনক সন্মান জনাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি আমাক এই যি অহা 25 ছেপ্টেম্বৰত আমাৰ কৰম উৎসৱ আছে, কৰম পূজা আছে, তাৰ বন্ধ মজুৰি হৈ বন্ধ ঘোষণা কৰাত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জনাইছোঁ, শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। পবিত্ৰ কৰম পূজাৰ যি 25 তাৰিখৰ কাৰ্যসূচী লৈছিলে চৰকাৰৰ নেতৃত্বত যি ঘোষণা কৰিছিল তাতে মজুৰি দিয়া নহ'ব বুলি কথাটো লৈ বহুতখিনি ৰাইজে চিন্তিতজনক হৈছিল। কিন্তু যোৱাকালিৰ পৰা যি কথা মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰীদেৱে ঘোষণা কৰিলে তাত লৈ আমাৰ বাগিচাবিলাকত বহুত আনন্দিত হৈছে আৰু 25 তাৰিখৰ বন্ধৰ কৰম পূজাৰ উপলক্ষে উল্লাসিত শলাগ লৈছে ৰাইজে। আজি আমাৰ কাৰণে এক ঐতিহাসিক দিন আৰু এই ঐতিহাসিকখনত আমি প্ৰথমতে আমি আৰ্চাৰ যে সন্মানীয় সভাপতি ধীৰাজ গোৱালা ডাঙৰীয়া আৰু সাধাৰণ সম্পাদক জগদীশ বৰাক ডাঙৰীয়াক আমি প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰ্চাৰ গোলাঘাট শাখা তৰফৰ পৰা। যিহেতু অসম চাহজনী ছাত্ৰ সন্থাৰ এক দীৰ্ঘদিনীয়া দাবী আছিল যে চাহ জনগোষ্ঠীৰ 200 বছৰ ইতিহাসৰ অসমৰ ইতিহাসত কৰমৰ যি আমাৰ পূজা আছিল এই কৰম পূজাৰ বন্ধৰ কাৰণে আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰি আছিলোঁ আৰু সেই আন্দোলনৰ ফলত যোৱা 15 তাৰিখে এটা নটিফিকেশ্যন জাৰি কৰিছিল যে চাহ বাগিচা বন্ধ হ'ব আৰু তাৰ বিনিময় অন্য এদিন কাম কৰিব লাগিব। কিন্তু ইয়াৰ পিছতো আমি ক্ষান্ত নহয়, অসম চাহজনী ছাত্ৰ সন্থাই বাগিচাই চাহ শ্ৰমিক ৰাইজক লৈ পেলাই আন্দোলন কৰিবলৈ আমি বাধ্য হৈছিলোঁ আৰু এই আন্দোলনৰ ফলশ্ৰুতিত অসম চৰকাৰে আমাৰ আন্দোলনক সন্মান জনাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি আমাক এই যি অহা 25 ছেপ্টেম্বৰত আমাৰ কৰম উৎসৱ আছে, কৰম পূজা আছে, তাৰ বন্ধ মজুৰি হৈ বন্ধ ঘোষণা কৰাত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জনাইছোঁ, শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। পবিত্ৰ কৰম পূজাৰ যি 25 তাৰিখৰ কাৰ্যসূচী লৈছিলে চৰকাৰৰ নেতৃত্বত যি ঘোষণা কৰিছিল তাতে মজুৰি দিয়া নহ'ব বুলি কথাটো লৈ বহুতখিনি ৰাইজে চিন্তিতজনক হৈছিল। কিন্তু যোৱাকালিৰ পৰা যি কথা মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰীদেৱে ঘোষণা কৰিলে তাত লৈ আমাৰ বাগিচাবিলাকত বহুত আনন্দিত হৈছে আৰু 25 তাৰিখৰ বন্ধৰ কৰম পূজাৰ উপলক্ষে উল্লাসিত শলাগ লৈছে ৰাইজে।